हेलो फ्रेंड्स की खबर आपनालोकर सकलोरे खाले सागे मोरो भाल हे कारणे आजि एटा नतुन भिडिओ लै आपनालोकर उसरले आहिलु तेतिया हाले मय मुनमिये मोर मुनमि ब्लग्सर आनेक भिडिओ लै आपनालोक सकलोके स्वागतम जनाइसु आरो थामनेलखोन साय गम पाइसे आजि किहोर पर भिडिओ तो दिसु आजि बिसुन होय आमार हियार आजि बर्थडे होय आरो हे कारणे भाबिसु अकमानके आपनालोकर ब्लग एटा बनाय देखाय दिउ बर्थडे तेनेकै पातिम बुली भबा नासिलु আৰু এতিয়াও থুলমূলকৈ অকণমানকৈ পাতি থৈছোঁ তাকে আপোনালোকৰ লগত একেলগে দেখাই যাম মানে আজিৰ পৰা তাই এক্সাম আছিল 20 জুনৰ পৰা কিন্তু আজি যিহেতু 20 জুন ৰাভা দিব কালি ৰাতি সেইকাৰণে এক্সামটো পিছুৱাই দিলে 20 জুনৰ এক্সামটো 25 জুন কৰি পেলালে সেইকাৰণে ভাবিছোঁ তাই কৈ আছিল যিহেতু অকণমান তাইৰ কথা ৰাখি আৰু মনটো ভাল লাগিবলৈকে যিহেতু বছৰটোত এবাৰেই বাৰ্থডেটো আহে সেইকাৰণে ভাবিছোঁ অকণমান পাতোঁ হিয়া আৰু নেইনা দুইজনীয়ে এতিয়া গা ধুই আহিলে সিহঁত দুইজনীয়ে আৰু এতিয়া ভগৱানৰ ওচৰতে চাকি ধূপ এগছ জ্বলাই দিম সিহঁতক অকণমান দেখুৱাই দিম ৰ'ব হিয়াৰ গা ধুই আহি পেলাই বাইকৰ লগত কিবা খেলি আছে এয়া এই দুজনী আমাৰ হিয়া আৰু নেইনা এইজনী হিয়া হিয়া আজি বাৰ্থডে ন বাৰ্থডে পাতিবা নে আজি হিয়াৰ বাৰ্থডেলৈ হিয়াৰ বাৰ্থডে কি কৰোঁ মাৰ ব্লগৰ জৰিয়তে অলপ অলপ দেখাই যাব মায়ে চাব আৰু এতিয়া মই হিয়াক কিবা এটা গিফ্ট দিম হিয়ায়ে নাজানে কি গিফ্ট দিম আপোনালোকৰ লগত একেলগে দিম বলক তেনেহ'লে গিফ্টটো দিওঁ এক এতিয়া বায়েকে হিয়াক কিবা এটা গিফ্ট দিব আৰু তাই বোলে একদম ভিডিঅ'তে দিব আপোনালোকক দেখাই তেতিয়াহ'লে চাই ল'ম বোলো ময়ো দেখা নাই তাই কি গিফ্ট দিয়ে ময়ো নাজানো গতিকে তাই দেখুৱা আৰু কি গিফ্ট দিয় এনেকৈ মুঠিলে নপৰা ভালকৈ আৰু বস্তুটো চুইহে খুলিবি ঠিক আছে একদম উঠিছে একদম অকলে নেমেলিবি অকলে নেমেলিবি ভিডিঅ' লাগে চিটিং কৰি নকৰিবি এই আমাৰ হিয়াই চকু মুদি আছে হিয়া চিটিং কৰিছে একদম চকু নেমেলিবি হাতটো পাত থেংক ইউ এয়া বাইকে প্ৰথম গিফ্ট দিলে হিয়াক দেই যিহেতু বায়েকে হিয়াক গিফ্ট দিলেই ৰাতিপুৱাতে মই একো দিয়াই নাই তেতিয়াহ'লে আমি চাওঁ বলক তাইনো কি গিফ্ট দিছে ভনীয়েকক একেলগে কেনেকুৱা লাগিছে ভাল লাগিছে কেনেকুৱা লাগিছে হিয়া ভাল লাগিছে আপোনালোকে দেখিলেনে গিফ্টটো বায়েকে দিয়া এয়া জামিতি এটা দিছে বায়েকে কৈ দিয়া এতিয়া বাক থেংক ইউ থেংক ইউ আৰু এতিয়া মোৰ বহুত কাম আছে আজি মোৰ গোটেই দিনটো ব্যস্ততাতে যাব আৰু এতিয়া মই ওলাই যাম দুইজনী ঘৰতে থাকিব আজি দেউতাক থাকিব যিহেতু তাইৰ বাৰ্থডে দেউতাকে আজি নাযায় কামলৈ আৰু এতিয়া মই যাম মিটিং আছে মানে আমাৰ গোট আছে যে গোটৰ মিটিং আছে তালৈ যাম দেউতাকে মোক থৈ আহিবগৈ 10টামান বজাত গৈ পেলাই আৰু আহি পাওঁতে মোৰ চাগে 4টামান বাজিব তাৰ পাছতহে মই তাইৰ বাৰ্থডে কিবা কৰিব পাৰিম হি আহি কাৰণ মিটিঙলৈ গ'লে নগ'লে নহ'ব 3 দিন হ'ব মিটিং কিন্তু মই কাইলৈ ছুটি লৈছোঁ যিহেতু তাইৰ পৰীক্ষা আছে এক্সাম দিবলৈ যাব সেইকাৰণে আৰু তেতিয়াহ'লে আকৌ মই আপোনালোকক দেৰিকৈহে লগ পাম গতিকে এইখিনিতে এৰিছোঁ আৰু মই এতিয়া পাকঘৰত ভাত বনাইছোঁ ৰুটি বনাইছোঁ চবলৈকে ভাগে ভাগে থৈ যাব লাগিব দিনটো গতিকে এইখিনিতে এৰিছোঁ আকৌ পাছত আপোনালোকক লগ পাম হেল্ল' ফ্ৰেণ্ড এতিয়া 6টা বাজিলে আকৌ আপোনালোকৰ ওচৰলৈ আহিছোঁ আজি দিনটো আহিবই নোৱাৰিলোঁ কাৰণ দিনটো মিটিঙলৈ যাম বুলি কৈছিলোঁ ৰাতিপুৱাতে তাতে বহুত ব্যস্ত হৈ থাকিবলগীয়া হ'ল আৰু খুব ভালেই লাগিলে আজি মিটিঙত আৰু ধুনীয়াকৈ চবেই হাঁহি ধেমালি কৰি পেলাই পাৰ কৰিলোঁ আজি যিহেতু ছোৱালীজনীৰ বাৰ্থডে আহি পাই টাউনত সোমাই অকণমান বজাৰ কৰিলোঁ আৰু আহি পেলাইহে মই ওচৰৰ মানুহৰ মাতি থৈ আহিছোঁ তেনেকৈ ইমান ডাঙৰকৈ পতা নাইকিয়া মানে দেখুৱাই যাম আপোনালোকক চাই যাব খুব ভাগৰো লাগিছে গতিকে হাতে কামে কামত লগাৰ আগতেই ভাবিছোঁ আপোনালোকৰ লগত কথা কেইটামান পাতি লওঁ সেইবুলি ভাবি পেলাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আকৌ আৰু এয়া চাওকচোন পিঠা ছোৱালীয়ে পিঠা খাবলৈ দিছে সিহঁতে পিঠা বনাই খাইছিলে আৰু মোলৈকো এটা থৈ দিছে পানী গিলাচ আনি পেলাই পিঠাটো খাই লওঁ প্ৰথমতে তাৰপাছত কি কৰোঁ আপোনালোকক অকণ অকণ দেখাই যাম পিঠাটো ধুনীয়া বনাইছে আজি বাৰ্থডে বুলি ছোৱালীলৈ কি কিনিলোঁ দুইজনীলৈকে কিনিছোঁ কি কিনিলোঁ সেয়াও আপোনালোকক দেখুৱাই দিম আৰু চাই থাকিব ভিডিঅ'টো এতিয়া মই পাকঘৰতে যাওঁ আৰু মই পাকঘৰত কামখিনি কৰি লওঁ মানে আপোনালোকে আজি মই মিটিঙত দিনটো কেনেকৈ পাৰ কৰিলোঁ বেছি নহয় এনেই অকণমান ভিডিঅ' কৰি আনিছিলোঁ তাকে চাই লওক
এঘাৰটা বাজিল আৰু বাৰ্থডে হৈ গ'ল। আমিও ভাত পানী খালোঁ। খাই পেলাই ভাবিছোঁ ব্লগটো শেষ কৰোঁ, কিন্তু শেষ কৰাৰ আগতে ভাবিছোঁ আপোনালোকক আজি মই হিয়াৰ বাৰ্থডেত কি দিলোঁ তাকে দেখাই দিওঁ। হিয়াই কাপোৰ লোৱা নাইকিয়া, কেইদিনমান আগত তাই ফাংচন আছিলে তেতিয়া তাই কাপোৰ লৈছিলে ভাল ফৰক, সেইকাৰণে আৰু যিমান ফৰক আছে তাই আচলতে চেণ্ডেলহে দৰকাৰ হৈ আছিলে, সেইকাৰণে তাই চেণ্ডেল ল'লে। আপোনালোকক দেখাই দি আছোঁ, ৰ'ব। এইযোৰ চাওক, আমাৰ হিয়াই পিন্ধি আছে এইযোৰ চেণ্ডেলযোৰ, এইযোৰ ভাল লাগিছেনে জনাবচোন চেণ্ডেলযোৰ। আৰু পামছো এযোৰ লৈছিলে, এইযোৰ বগা দেখি ভাল লাগিলে সেইকাৰণে লৈ ল'লোঁ। এইযোৰ কেনেকুৱা লাগিছে আপোনালোকে জনাব দেই। হিয়া, তোমাৰ গিফ্টটো কেনেকুৱা লাগিলে চেণ্ডেল দুযোৰ? ভাল লাগিলে। ভাল লাগিছে, পিন্ধিবা হা। হিয়ালৈ চেণ্ডেল কিনোতে নেইনালৈকো চেণ্ডেল এযোৰ কিনিছোঁ, আপোনালোকক চেণ্ডেলযোৰ দেখুৱাই দিছোঁ দেই। এইযোৰ নেইনালৈ কিনা চেণ্ডেলযোৰ, এযোৰ মোৰ ভাল লাগিছে, ইয়াকে কিনিলোঁ আজি। যিহন দুজনীক চেণ্ডেলকে দিলোঁ। হিয়াৰ আজি বাৰ্থডেত উঠা গিফ্টকেইটা আপোনালোকক দেখুৱাই দিছোঁ, আৰু দেখুৱাই দেখুৱাই মোৰ ব্লগটো আজি শেষ কৰিছোঁ, আপোনালোকে চাই থাকোঁ দেই। এইখিনিয়ে আজি হিয়াৰ বাৰ্থডে গিফ্ট হয়। তাইৰ স্কুলীয়া বস্তুকে উঠিছে, ভালেই লাগে, তাই ইউজ কৰিব পাৰিব। তেতিয়াহ'লে ব্লগটো এইখিনিতে শেষ কৰোঁ, বহুত ৰাতি হৈ গ'ল। আৰু যদি মোৰ ব্লগটো চাই আপোনালোকে অকণমানো ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰি দিব, কমেণ্ট কৰিব, আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। তেতিয়াহ'লে আজিলৈ আহোঁ, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ সোনকালেই আহি আছোঁ।